হেপী লক্ষ্মী পূজা সকলোকে মোৰ ফালৰ পৰা লক্ষ্মী পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু আজি মোৰ প্ৰথমটো লক্ষ্মী পূজা বিয়াৰ পাছত তো ঘৰখনত কৰিছোঁ আৰু যিমানখিনি নিয়ম জানো সেইখিনি কৰিছোঁ আপোনালোকক অকণমান দেখুৱাম কি কৰিলোঁ আৰু তাত যদি কিবা ফুল হৈছে আপোনালোকে মোক দেখুৱাই দিব আৰু এনেকৈ চাকিবিলাক লগাই দিছোঁ বহুত দিয়া নাই যিহেতু দেৱালীও আহি আছে আজি লক্ষ্মী পূজা সেইটো কাৰণে এনেকৈ গেটত দিছোঁ তাৰপাছত দেখুৱাই দিওঁ এনেকৈ চাকি দিছোঁ এনেকৈ দিছোঁ আৰু ইয়াৰ লক্ষ্মীৰ ভৰিখন দিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ নাজানো কিমানখিনি হৈছে তথাপি অকণমান চেষ্টা কৰিছোঁ আৰু এইপিনে এয়া দিছোঁ আমপট্টা আৰু এইপিনে ওম আৰু চুফাম দি দিছোঁ ওপৰত গোলক এতিয়া ভিতৰত সোমাই যাওঁ মন্দিৰত কি কি কৰিছোঁ আপোনালোকক দেখুৱাই দিম চাই থাকিবা হেপী লক্ষ্মী পূজা দেউতা সকলোকে লক্ষ্মী পূজাৰ শুভেচ্ছা দিয়ক সকলোকে লক্ষ্মী পূজাৰ শুভেচ্ছা জনাইছোঁ কেনেকুৱা লাগিছে আজি লক্ষ্মী পূজাৰ বোৱাৰী প্ৰথম ঘৰত কৰিছে আজি বোৱাৰী প্ৰথম আমাৰ লক্ষ্মী হিচাপে আহিছে প্ৰথমটো মোৰ ঘৰখনত প্ৰথমটো লক্ষ্মী পূজা আৰম্ভণি আৰু ইয়াৰ আমাৰ কিটচেনতো এনেকৈ অকণমান চাকি এগছি লগাই দিছোঁ যিহেতু লক্ষ্মী পূজাত নিয়মেই আছে সদায় লক্ষ্মী বুলি ক'লে আমাৰ প্ৰথমতে আমি পাকঘৰটোক লক্ষ্মীৰূপে আমি গ্ৰহণ কৰোঁ আৰু সেইটো কাৰণে ইয়াৰ বিচ্ছন্নতা লগাই দিছোঁ আৰু এইটো আমাৰ মৰমৰ পাকঘৰটো বলক আৰু দেখুৱাই আছোঁ আৰু এইপিনে মাহঁতৰ ৰুমতো এনেকৈ কৈছে চাকি লগাই দিছোঁ যিহেতু লক্ষ্মী বুলি ক'লে মেইন টকা পইচা ইয়াৰ পৰা আহে ইয়াত দেখিছে তো ইয়াতে একৈছে চাকি লগাই দিছোঁ আহক আৰু কি কি কৰিছোঁ দেখুৱাই আছোঁ আৰু এই আমাৰ মা হেপী লক্ষ্মী পূজা কওক মা কেনেকুৱা অনুভৱ আজি লক্ষ্মী পূজাৰ খুব ভাল লাগিছে চেষ্টা কৰিছে আৰু চাই থাকিব ধন্যবাদ আৰু এয়া এনেকৈ মই লক্ষ্মী পূজা পাতিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ ইয়াত দেখিছেনে এটা মই ঘট স্থাপন কৰিছোঁ সকলোৱে কয় এই ঘটটো স্থাপন কৰিলে দেৱী লক্ষ্মীক স্থাপন কৰা হয় আচলতে আৰু সেইটো ভাবিয়ে এটা ঘট এনেকৈ স্থাপন কৰিছোঁ আৰু ইয়াত অক্ষয়বন্তি জ্বলাইছোঁ অক্ষয়বন্তিটো যেতিয়ালৈকে লক্ষ্মী পূজা পূৰ্ণিমাৰ তিথি থাকে তেতিয়ালৈকে আচলতে এই বন্তিগছি জ্বলি থাকিব লাগে আৰু মনত কিবা এটা আশা লৈ মই এই অক্ষয়বন্তিগছি জ্বলাইছোঁ আৰু এইপিনে বেদনাৰ ডালিমৰ ভোগ দিব লাগে যিহেতু লক্ষ্মী আৰু প্ৰিয় হয় সেইটো কাৰণে অকণমান ডালিমৰ ভোগ আগবঢ়াইছোঁ আৰু আৰু এয়া বনাইছোঁ মই পায়স আৰু এই পায়সখিনি মই এতিয়া মুকলি আকাশৰ তলত থৈ যাম আপোনালোকে চাদৰটো নিব পাৰে যদি য'ত আপোনালোকৰ নহ'লে বেলকনি বা বাৰাণ্ডা য'ত আপোনালোকৰ চন্দ্ৰৰ পোহৰটো পৰে সেই জেগাখিনিত এই পায়সটো লৈ যাব লাগে আৰু এই পায়সটো এইটো কাৰণে তাত নিয়া হয় যাতে চন্দ্ৰৰ যিবিলাক আমাৰ দোষ থাকে কেতিয়াবা কেনেকুৱা হয় চন্দ্ৰৰ দোষৰ ফলত মানুহৰ মন চন খুব অশান্তি হৈ থাকে ঘৰখনত অশান্তি হয় আৰু সেই অশান্তিখিনি দূৰ হয় বুলি আচলতে এটা লোকবিশ্বাস আছে আৰু সেইটো কাৰণে এই লক্ষী পূৰ্ণিমাৰ দিনাখন চন্দ্ৰৰ পোহৰ পৰিবৰ কাৰণে এই পায়সখিনি তাত লৈ যোৱা হয় আৰু সেই পায়সখিনি যেতিয়া আমি অকণমান চন্দ্ৰৰ পোহৰ পৰাৰ পিছত অকণমান আমি ভগৱানক আগবঢ়াব লাগে আৰু আগবঢ়াৰ পিছত যেতিয়া আমি গোটেই ঘৰৰ মানুহখিনি খাওঁ তেতিয়া আমাৰ যিবিলাক দোষ আছে সেই দোষবিলাক কাট খাই বুলি এটা লোকবিশ্বাস আছে আৰু কিছুমানে কি কৰে এই পায়সখিনি গোটেই ৰাতিৰ কাৰণে ৰাখি দিয়ে আৰু ৰাতিপুৱা এই পায়সখিনি লৈ আহে আৰু কিছুমানে কি কৰে দুই তিনি ঘণ্টাৰ কাৰণেও ৰাখি দিয়ে আৰু কয় যে এই পায়সখিনিত ৰাতি লক্ষ্মীয়ে সৰগৰ পৰা নামি আহি এই পায়সখিনি স্পৰ্শ কৰে আৰু এই পায়সখিনিৰ পৰা আমি অমৃত পাওঁ বুলি এটা বিশ্বাস আছে সেইটো কাৰণে বহুতে মুকলি আকাশৰ তলত গোটেই ৰাতিটোৰ কাৰণে ৰাখি থৈ দিয়ে আৰু পিছদিনা লৈ আহে আৰু লক্ষ্মী পূজাত আমি কি কৰোঁ নাৰিকল পানী ব্যৱহাৰ কৰোঁ আৰু নাৰিকল পানীটো ইমান এটা বহুত এটা ঔষধ বুলি আচলতে কোৱা হয় কাৰণ যেতিয়া আমি লক্ষ্মী পূজাত নাৰিকল ব্যৱহাৰ কৰোঁ সেই পানীখিনি প্ৰথমতে আমি কি কৰোঁ ভগৱানৰ ওচৰত পূজাৰ কাৰণে থৈ দিওঁ আৰু পূজা শেষ হোৱাৰ পিছত সেই পানীখিনি আমি চকুত ব্যৱহাৰ কৰোঁ মানে চকু ধুব লাগে আৰু চকু ধোৱাৰ ফলত কি হয় আমাৰ যিবিলাক চকুৰ অসুখ হয় সেই অসুখবিলাক দূৰ হয় বুলি এটা বিশ্বাস আছে আৰু ময়ো সেইখিনি কৰিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ নাজানো কিমানখিনি পাৰিছোঁ তথাপিও যিখিনি পাৰিছোঁ আপোনালোকক দেখুৱাইছোঁ আপোনালোকক কৈছোঁ তাত যদি মোৰ কিবা ভুল হৈছে আপোনালোকে প্লিজ দেখুৱাই দিব আৰু আৰু বেছি দীঘলীয়া নকৰোঁ আজি লক্ষ্মী পূজা মোৰ যিহেতু এখন নতুন ঘৰ এইখন ঘৰত মোৰ প্ৰথমটো লক্ষ্মী পূজা কেনেকৈ কৰিলোঁ কি কৰিলোঁ গোটেইখিনি আপোনালোকক দেখুৱালোঁ ইয়াত যদি কিবা ভুল হৈছে আপোনালোকে প্লিজ মোক জনাই দিব আগলৈ মই শুধৰাবৰ কাৰণে চেষ্টা কৰিম তেন্তে আজিৰ ভিডিঅ'টো এইখিনি আছিলে চাই কেনেকুৱা পালে কমেণ্টত জনাব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তেন্তে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ